সমাগত বিধানসভা নির্বাচনত 58 নম্বর তামুলপুর বিধানসভা সমষ্টির পৰা প্ৰথমবাৰৰ বাবে এগৰাকী মহিলা প্ৰার্থী লাভ কৰিছে দলীয় প্ৰার্থিত্ব। নারী শক্তিৰে ৰাজ্য সেৱা কৰাৰ মন মেলিছে তামুলপুৰৰ নির্মলা দাসে। ভাৰতীয় গণপৰিষদ দলৰ পৰা প্ৰার্থিত্ব লাভ কৰি অধিক আত্মবিশ্বাসী ৰূপত নির্মলী দাস বিগত বহু বছৰ ধৰি ৰাজ্যৰ সৈতে বিভিন্ন কাম কাজত নিজকে জড়িত কৰাই গণতান্ত্ৰিক ব্যৱস্থাৰে ৰাজ্যক সেৱা কৰাৰ মন মেলিছে নিৰ্মলা দাসে। এতিয়া এম চি এল ইলেকশ্যন গ'ল, সেই প্ৰভাৱটো ইয়াতে নপৰে, বেছি নপৰে। কিয়, বিধানসভাটো বেলেগ বস্তু, এম চি এল এটো বেলেগ বস্তু। যেনিবা আমি হীৰা হৰণীয়া ডাঙৰীয়াক যেতিয়া আমি এম পি বনাইছিলোঁ, তেতিয়া আমি এটা বেলেগ চেণ্টিমিটাৰত বনাইছোঁ, আৰু অলৰেডি মোৰটো এটা বেলেগ চেণ্টিমিটাৰত সোমাই গৈছে। গতিকে বি পি এফে টিকেট দিছে, আমাৰ জেনেৰেল মানুহ একজনকো টিকেট দিয়া নাই। ই পি এ পি এল এতিয়ালৈকে আমাৰ তামোলপুৰ ঘোষণাই কৰা নাই। গতিকে সেইবিলাক মোৰ কাৰণে ফেক্টৰ নহয়। আৰু ইমান বছৰে এতিয়া আপোনালোকে ইতিহাস চাব পাৰে, মহিলাক আমাৰ তামোলপুৰ সমষ্টিত, বিধানসভা সমষ্টিত মহিলাক কোনো দিনৰ প্ৰাৰ্থিত্ব দিয়া নাই। মই ভাৰতীয় গণপৰিষদৰ পৰা নিৰ্মলা দাস, মই প্ৰথম এইবাৰ প্ৰাৰ্থিত্ব পাইছোঁ মহিলা হিচাপে থৈছোঁ। মই 16 তাৰিখ মংগলবাৰে মই নমিনেশ্যন দাখিল কৰিম বুলি মই মানে প্ৰস্তুতি আৰু চলাইছোঁ, আৰু পূৰা একদম মানে সেইদিনাই দিম, একদিন দুই তিনিদিন আগতে দিম। লাষ্ট ডেট মোৰ 19 তাৰিখলৈকে নাথাকোঁ, মই মংগলবাৰে দিম আৰু এটা দিন ধাৰ্য কৰি। সব জনগোষ্ঠীৰ পৰাই মই হেৰি বিপুল সমৰ্থন পাম, মই ইতিমধ্যেই গম পাইছোঁ, ফিল্ডতো গৈছোঁ। তাৰমানে সবে এটা খুব ভাল মেছেজ এটা দিছে, মই নাৰী শক্তি হিচাপে মোক সন্মানো কৰিছে বহুতে, মোৰ ভাল লাগিছে। মই তাৰমানে জিতিম 100 কংগ্ৰেছ দলত, মই সেৱা দলত কাম কৰিছিলোঁ। তাৰপিছত 2000 যেতিয়া আপোনাৰ হেৰি হ'ল, 2008 চনৰ পৰা মই ব্লকৰ সভানেত্ৰী হিচাপে কাম কৰিছোঁ। 2016ৰ পৰা মই ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট হিচাপে মই কাম কৰিছোঁ, বাস্কা ডিষ্ট্ৰিক্টৰ মহিলা প্ৰেচিডেণ্ট হিচাপে মই কাম কৰিছোঁ। মুঠতে জড়িত আৰু ৰাজনীতিকৰ পৰা, আৰু মই জয় আই অসম বুলি মই নিজেও কৈছোঁ। মই নিজে এটা অসমীয়া, যিটো অসমৰ বায়ু পানী খাই মই জীয়াই আছোঁ, মই এজন অসমীয়া নাৰী হিচাপে মই নাৰী শক্তি এইবাৰ জয়যুক্ত হমে মোৰ আশাবাদী। আৰু মই এক নিজে নিজে মই প্ৰস্তুত হৈছোঁ যে মই নাৰী শক্তি এইবাৰ জিতব আৰু 100% মই জিতিম। অহা 16 মাৰ্চত মনোনয়ন পত্ৰ দাখিল কৰিব বুলি জানিব দিছে নিৰ্মলা দাসে। তামোলপুৰ সমষ্টিৰ বিভিন্ন জাতি জনগোষ্ঠীৰ সম্পূৰ্ণ সহায় সহযোগিতাৰে এইবাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি সৰ্বকালৰ একমাত্ৰ মহিলা প্ৰাৰ্থী হিচাপে বিপুল ভোটত জয়ী হ'ব বুলি আত্মবিশ্বাসী নিৰ্মলা দাস। সংবাদ জগতৰ ভিৰৰ মাজতো একক সুকীয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপৰূপা টিভি আসামিজ নিউজ। সহস্ৰ দৰ্শকৰ আপোন হৈ উঠা অপৰূপা টিভি আসামিজ নিউজে এতিয়া দৰ্শকৰ মাজত এক নতুন আলোড়নৰ সৃষ্টি কৰিব গৈ আছে। দৰ্শকৰ অকুণ্ঠ সঁহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছো এক সেন্দুৰীয়া বাটেৰে। সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাঁইটীয়া বাটত আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম। সমাজত পিছপৰাজনৰ খবৰটো যাতে ৰাজ্য চৰকাৰ তথা দিল্লীৰ দৰবাৰত আমি লৈ যাব পাৰোঁ, তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাঁইটীয়া যাত্ৰাত। অপৰূপা টিভি আসামিজ নিউজত অসমৰ উপৰিও সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুৰুত্বপূৰ্ণ বা বাতৰিবোৰ স্পষ্ট অসমীয়া ভাষাত সুন্দৰকৈ দেখিবলৈ আৰু শুনিবলৈ পাব। ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কাৰ্যসূচী দেখিবলৈ পাব। অপৰূপা টিভি আসামিজ নিউজ চেনেলটোত প্ৰচাৰৰ উপযোগী যিকোনো বা বাতৰি আপুনিও আমালৈ পঠিয়াই এজন সংবাদ সেই দায়িত্ব পালন কৰিব পাৰে। আমাৰ মোবাইল নম্বৰ 9085365562। এই চেনেলটো আপুনি মোবাইলত সদায় সকলোৰে আগতে পাবলৈ অপৰূপা টিভি আসামিজ নিউজৰ ফেচবুক পেজত গৈ লাইক আৰু ফলোয়িঙত ক্লিক কৰক।
আৰু যদি ইউটিউবত চাব বিচাৰে তেন্তে অপৰূপ টিভি আসামিস নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক। আপোনাৰ মৰমৰ এই চেনেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চেনেলটো শ্বেয়াৰ কৰি আমাক সহায় কৰক, লগতে আনকো চোৱাৰ সুবিধা দিয়ক। আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলোঁ। অপৰূপ টিভি আসামিস নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালোঁ। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ, অপৰূপ টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপ টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন।